যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 কৈ টকা পোৱাৰ ফৰ্ম লাভ কৰিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাই ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এখন ডাঙৰ আপডেট প্ৰদান কৰিম অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তো বলক ভিডিওটো আৰম্ভ কৰি এতিয়া আমি বিস্তাৰিত জানিলোঁ যে যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 কৈ টকা পোৱাৰ ফৰ্ম লাভ কৰিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাই নিজৰ নিজৰ মোবাইল দি কেনেকৈ বৃক্ষ চাৰ্টিফিকেটখন ডাউনলোড কৰিব তো আপোনালোকে যদি বৃক্ষ চাৰ্টিফিকেটখন ডাউনলোড কৰা শিকিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো ইয়াৰ কাৰণে প্ৰথমে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি ল'ব ক্ৰোম ব্ৰাউজাৰ অপেন কৰি সার্চ বাৰত আপোনালোকে জাস্ট লিখিব aba.assam.gov.in এইখিনি লিখি নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰত সার্চ কৰি দিব তো আপোনালোকক আকৌ ৰিকুৱেষ্ট কৰিছো অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তাৰ পিছত অফিচিয়েল ৱেবছাইটটো এনেকুৱাকৈ অপেন হ'ব অপেন হোৱাৰ পিছত ৰাইট ছাইডত থ্ৰী লাইন অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে লেফ্ট ছাইডত এনেকুৱা কেইটামান অপশ্যন আহিব ইয়াৰ মাজৰ পৰা তলত লিখা চাব পাৰিব লগইন লগইন যে লিখা আছে লগইন অপশ্যনত আপোনালোকে ক্লিক কৰি দিব তো লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব ইয়াতে আপোনালোকে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ সময়ত যেতিয়া গছপুলিৰ ফটো আপলোড কৰিছিল তেতিয়া যিখন মোবাইল নাম্বাৰে ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই মোবাইল নম্বৰটো বহাই দিব বহাই দিয়াৰ পিছত তলত লিখা চাব পাৰিব ক্লিক হেয়াৰ টু গেট ওৱান টাইম পাছৱৰ্ড তো এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন থকা মোবাইল নম্বৰত এখন অ'টিপি আহিব অ'টিপিটো অহাৰ পিছত এণ্টাৰ পাছৱৰ্ড বাই অ'টিপি যে লিখা আছে এইটো ঘৰত অ'টিপিটো বহাই দিব বহাই দিয়াৰ পিছত তলত ছাবমিট যে লিখা আছে ছাবমিট অপশ্যনত ক্লিক কৰি দিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত ৰাইট ছাইডত ডাউনলোড প্লেচ চাৰ্টিফিকেট যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক দেখুৱাইছোঁ আপোনালোকৰ মোবাইলত এনেকুৱাকৈ চাৰ্টিফিকেটখন ডাউনলোড হৈ যাব তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 কৈ টকা পাব বিচাৰে সেইসকল গোটৰ মহিলাই বৃক্ষ চাৰ্টিফিকেটখন এনেকৈ ডাউনলোড কৰি ল'ব তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাই দিব